এতিয়া মই আছো কোকিলামুখ ঘাটৰ একদম ওচৰত। আমি যাদৱ পায়েং সকলোৱে চিনি পাওঁ, পদ্মশ্ৰী যাদৱ পায়েং ছাৰক। এইটো তেওঁৰ বাসগৃহ যোৰহাটৰ কোকিলামুখত। আৰু যোৱা পৰহি আপুনি জুবিনদাৰ বাৰ্থডেত গৈছিল, হয়। জুবিন গাৰ সম্বন্ধে আপোনাৰ ধাৰণাটো কি? ধাৰণা মানে তাক সৰুৰে পৰা চিনি পাওঁ আৰু নমস্কাৰ সকলোকে আৰু অন্য এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আৰু এতিয়া মই আছোঁ কোকিলামুখ ঘাটৰ একদম ওচৰত। কিয় গৈ আছো? আমি যাদৱ পায়েং সকলোৱে চিনি পাওঁ, পদ্মশ্ৰী যাদৱ পায়েং ছাৰক। তেওঁৰ লগত মই অফিচ ট্ৰেভেলো কৰিছোঁ বা বহুত বিভিন্নজন আহি ভিডিঅ' বনাই লৈ গৈছে বা ইণ্টাৰভিউ লৈছে, কিন্তু এবাৰ মোৰ চাবলৈ মন আছিলে। তেওঁ নিজে যিখন অৰণ্য সৃষ্টি কৰিছে আমি সকলোৱে জানো। এতিয়া মৰ্ণিং 5:30 হৈছে, 5:30 তেওঁ বোলে যায়, আৰু সেইটো কাৰণে এতিয়া 5:30 আহি কোকিলামুখত উপস্থিত হৈছোঁ। আৰু হাৰ্ডলি 1.5-2 মিনিটত তেওঁৰ বাসগৃহ পাই যাম। আৰু তাৰপিছত আজি তেওঁৰ লগতে যাবলৈ যত্ন কৰিম, তেওঁৰ হাবিখনলৈ। আৰু তেওঁ তাত গৈ কিদৰে সময় অতিবাহিত কৰে সকলো আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম। গতিকে থাকক মোৰ লগত, আজি চাম আমি তেওঁৰ হাবিখন। তেওঁৰ লগত এবাৰ চোৱাৰ সৌভাগ্য হ'ব, তেওঁৰ লগত থাকিলে বেছি ভাল হ'ব, অলপ জ্ঞানো হ'ব, আপোনালোকৰো হ'ব, মোৰো হ'ব। গতিকে বলক পামেই অলপ গৈয়ে তেওঁৰ ঘৰ এইফালে। আৰু ইমান সোনকালে আমাৰ উঠাই নহয়, এনেই আজি উঠিছোঁ, আজি মই 4:00 বজাতে উঠিছোঁ, কিন্তু তথাপিও মই অলপ দূৰত আছিলোঁ, সেইকাৰণে আহোঁতে বহুত দেৰি হ'ল। কাৰণ এই জেবি ৰোডটো বহুত বেয়া, যোৰহাটৰ যিটো হাইৱে' পৰা সোমাই অহা ৰাস্তাটো। গতিকে পালোৱে সন্মুখত তেওঁৰ ঘৰ। এইটো তেওঁৰ বাসগৃহ যোৰহাটৰ কোকিলামুখত। কিন্তু আটাইতকৈ ডাঙৰ কথাটো হ'ল, এতিয়া তেওঁ ৰাতিপুৱা পোহৰ হোৱাৰ লগে লগে তেওঁ গুচি যায় হাবিলৈকে। আৰু আমি অলপমান আমি পোহৰ হৈছে, আমি ৰাস্তাত যেতিয়া আহি আছোঁ তেতিয়া 5:15 মানত পোহৰ হৈছে, আৰু এতিয়া 5:44, সেইখিনি 5:30 আপোনালোকক কৈছিলোঁ। গতিকে 5:40 আমি আধা ঘণ্টা অলপ লেট হ'লোঁ পোহৰ হোৱাতকৈ। তেওঁ গুচি গ'ল, এতিয়া তেওঁৰ ল'ৰা এজন আমাৰ লগত দিব, তেওঁৰ লগতে আমি যাম কেনেকৈ যায় হাবিখনলৈ, গৈ তেওঁক তাত লগ পাম। গতিকে বলক এতিয়া ল'ৰাজন আহক, তেওঁৰ লগতে আমি তেওঁৰ হাবিখনলৈ যাওঁ। আৰু এয়া ছাৰৰ ল'ৰা সঞ্জীৱ পায়েং আছিলে ন? হয়, অ'কে। আৰু এতিয়া এওঁ আমাক লৈ যাব, যিহেতু ছাৰ অলপ আগতে ওলাই দিলে। আৰু এই নাওখনতে এতিয়া আমি পাৰ হ'ম চাপৰিলে। সঞ্জীৱ আছে, আৰু এতিয়া আমি কোনফালে যাম? ফালে নে এইফালে? আৰু এইখিনিৰ পৰা ষ্টাৰ্ট সঞ্জীৱতাৰ এপৰেষ্টন, যিখন পদ্মশ্ৰী যাদৱ পায়েংদেৱে বনাইছে। অতুল্য অৰণ্যখিনি ভিতৰত আছে। মই আপোনাৰ লগতে অহা কথা আছিলে, মুনমিক কৈ থৈছিলে, কিন্তু মই অলপমান লেট হৈ গ'ল, 5:45 মানতহে পালোহি। টাইমতে নাহিলে নহ'লে উপায় নাই। কিমান এজন সহজ সৰল মানুহ চাওকচোন আপোনালোকে, গামোচা পিন্ধি চাইকেলত খৰি বান্ধি লৈ এনেদৰে আহি আছে। কিন্তু কোনে ক'ব পাৰিব এওঁৰ হাতত যে মেক্সিকোৰ গোল্ডেন ভিজা আছে, বা পৃথিৱীৰ প্ৰায় আটাইকেইখন দেশতেই এওঁক ইনভাইট কৰে, পৃথিৱীৰ প্ৰায় বিভিন্ন দেশৰ পাঠ্যক্ৰমত এওঁৰ বিষয়ে লেচন আছে, ল'ৰা ছোৱালীয়ে এওঁৰ বিষয়ে পঢ়িছে। এইজন এজন ৱৰ্ল্ড ফিগাৰ। আৰু চাওক এওঁৰ লাইফষ্টাইল, ইয়াকে কয় চাগে চিম্পল লিভিং হাই থিংকিং বুলি। গোটেই ভাৰতবৰ্ষত থকা খালী ঠাইবিলাক গছ গছনি আমি ফিল আপ কৰিব লাগে, তেতিয়াহে আমি জীয়াই থাকিব পাৰিম, নহ'লে আমালৈ ভাবুকি আহিছে। নদ নদীবিলাকৰ খৰচোতা বেছি হৈছে, গৰাখনীয়া প্ৰবল ৰূপ ধাৰণ কৰিছে বিশ্বত, আৰু সেইকাৰণে পৃথিৱীৰ আয়তন কমিছেহে, আয়তন বঢ়া নাই। সেইকাৰণে এই পৃথিৱীক সুৰক্ষা কৰিবৰ কাৰণে গছৰ অবিহনে কোনো কৰিব নোৱাৰে। সেইকাৰণে বিজ্ঞানীসকলে ঘোষণা কৰিছে 195খন দেশত, আৰু বিশ্বই, সমগ্ৰ বিশ্বই ধ্বংস কৰাৰ বিনিময়ত এজন মানুহে সৃষ্টি কৰাৰ কাৰণে
মোক তাত সম্বোধনা আৰু এজোপা গছপুলি ৰুবলৈ আমন্ত্ৰণ কৰিছিল ফ্ৰান্সৰ ইভেন গ্লোবেল কনফাৰেন্স। সেইকাৰণে এতিয়া বিশ্ব এৱাৰনেছ আজি 10 বছৰ হৈ গ'ল। এতিয়া আৰু মইতো 30 বছৰ হাবিখন কৰোঁতে লাগিল, এতিয়া 42 বছৰ চলি আছে আৰু মই কিমান দিন থাকিম। সেইকাৰণে পৃথিৱীক ভাল পাবলৈ শিকোৱাটো মোৰ কাম। সেইকাৰণে আমাৰ নতুন প্ৰজন্মক শিক্ষানীতিৰ দ্বাৰা এল পি স্কুলৰ পৰা দিবলৈ পৰিৱেশ শিক্ষা, তেতিয়া পৃথিৱীৰ ভাৰসাম্যটো ৰক্ষা, সেইখিনি ল'ৰা ছোৱালীয়ে পাৰিব। কাৰণ আমিও বুঢ়া শালিকাই মাত নলয়, আমি কটা মাত পাৰ কৰি দিলোঁ। সেইকাৰণে এই পৃথিৱীখনক ভাল পাবলৈ শিকোৱাটো বিশ্বৰ 780 কোটি মানুহৰ মোৰ এইটো কৰাটো কৰ্তব্য। পৃথিৱীখন এখনে দুখন, যি দেশলৈ আমন্ত্ৰণ কৰে সেই দেশলৈ মই যাব লাগিব। সেইকাৰণে মেক্সিকোত 10 বছৰ ভিছা, তাত 8 লাখ হেক্টৰ মাটি কিনি লৈছে, কিনি তাত দিনে 1 লাখ ল'ৰা ছোৱালীৰ লগত গছপুলি ৰুব লাগিব। মোক এতিয়া সকলোৱে আমন্ত্ৰণ ডেইলি প্ৰগ্ৰেমকে কৰিলে মোৰতো কামটো লচ হৈ গৈছে। মোৰ কামটো হ'ল ইয়াৰ পৰা কাজিৰঙালৈ 60 কিলোমিটাৰ জইন কৰি দিব, জইন কৰিবৰ কাৰণে ভাৰতীয় এনজিঅ'খন মইতো অকলে কৰি শেষ কৰিব নোৱাৰিম। 60 কিলোমিটাৰটো নালাগে, অসমৰ মানুহে গছপুলি ৰুব নালাগে, কালি গছ কাটিব নালাগে, উত্তৰে দক্ষিণে সজাগতাটো আনি দিলে সকলোৱে গুটপিত খাই অট'মেটিক হৈ ইয়াৰ গুটিবোৰ যাব বাৰিষা, তাত গজা তাত নদী আনিলে বালিত গজিব। এই গোটেই হাবিখনত আপোনাৰ কিমান মাটি আছে? এটা 550 হেক্টৰ আছে এই গছ গছনিৰে ভৰা, আৰু 2000 হেক্টৰটো ইয়াৰ পৰা আগলৈ গ'লে সেই তাৰ পৰা এড কৰি লৈছোঁ কৰি লৈছোঁ। এইটো 2011 চনত তাতো গছ হৈছে আৰু, এতিয়া 3 মাহতে 10 লাখ পুলি ৰোৱা হ'ল। এতিয়া এইজোপা আমেৰিকা ৰোৱা, অ ইটালী ৰোৱা, আৰু সেইফালে অৰ্জুন গছ আমেৰিকা খকন গছ, শিৱসাগৰ গাৰ্লছ কলেজে ৰোৱা, আৰু সেইদৰে যিখিনি ছাত্ৰ ছাত্ৰী আহে সেইখিনি চব মানে এই বাৰীৰ ভিতৰত ৰোৱাই দিওঁ। তেতিয়া সিহঁতৰ চিনবোৰ সিহঁতে আগলৈ চাবলৈ আহিব, আহিলে এইটো আমাৰ গছটো আছে নে নাই। বাকী আপুনি ইয়াত খেতি বাতি কৰে? মই খেতি মানে ইয়াত আকৌ 6-7টা মানুহ থাকে নহয়, তাহাঁতৰ দৰমহাও দিব লাগে, আকৌ কি খাব, ইয়াত ইক' চিষ্টেম মানে। এয়া বিখন ভাল পাবলৈ শিকোৱা, ইয়াৰ পৰা অৰ্থ সামাজিক উন্নতি কৰা, আৰু বায়ৰ ইক' চিষ্টেম, ইটোৱে ইটো পৰস্পৰে পৰস্পৰে ইটো সম্বন্ধ লাগে, চবেই থাকিব লাগিব একেলগে, সেই আদৰ্শটোহে ইয়াত আছে। ইয়াত এই আদৰ্শটো এনেকুৱা, আগতে সেই গছবোৰ ডাঙৰ হ'ব নিদিয়ে, শিমলু পুলিবিলাক চেক চেকি পৰুৱাটোৱে কি কৰে, ডালটো সোমাই যায় ফুটা কৰে, যেতিয়া এপ্ৰিল মাহত সেউজী হ'ব, গছৰ পাতবোৰ ডাঠ হ'ব, তেতিয়া কি হৈ যায়, ফুটা কৰি দিয়ে, বতাহ ভাগি যায়, তেতিয়া ডাঙৰ হ'ব নোৱাৰে গছটো, মাজতে ভাঙি দিয়ে। তেতিয়া আকৌ আইতা ককাহঁতৰ গুৰিলৈ যাওঁ, ইয়াৰ বিকল তই আমদলি পৰুৱা এই দেখে যা চব পলাব, তেতিয়া আকৌ ইপাৰৰ পৰা আনি পানীতটো সাঁতুৰিব আহিব নোৱাৰে, আমদলিটো বস্তাত ভৰাই ইয়াত এৰি দিছোঁ, এতিয়া সিহঁত চব পলাই গ'ল, গছবোৰ সোনকালে ডাঙৰ হ'বলৈ লাগে। আৰু সেইদৰেতো ভাৰত চৰকাৰ ষ্টেট গভৰ্ণমেণ্টেতো মোক প্লেটফৰ্ম বনাই দিয়া নাই, এতিয়া আৰু তেতিয়া বোলে ইয়াৰ বিনিময় কি হ'ল, তেতিয়াতো উঁই পৰুৱাই উঁয়েতো পানী সাঁতুৰি আহিব নোৱাৰে, সেইকাৰণে বস্তাত ভৰাই এৰি দিছোঁ। এতিয়া উঁহাফলো বহুত ঘৰটোতকৈ ওখ ওখ আছে, মানে উঁহাফল থাকিলে কি হয় মানে অভাৰ ফ্লাড হ'লে তাৰ জীৱ জন্তুবোৰ সাপ বেংবিলাক উঠি থাকিব, আৰু তাৰ ভিতৰত গুঁই সাপে কণী পাৰে, তাৰ কণীবোৰ কিয় পোৱালিটো গুঁয়ে অকল বাহিৰত উমনি দিয়ে, আৰু উমনি দিলে পোৱালিবোৰ যেতিয়া ডাঙৰ হ'ব উঁইবোৰ খাই খাই ডাঙৰ দীঘল। প্ৰত্যেকটো বায়'ডাইভাৰ্চিটি তেতো ইক' চিষ্টেম, এতিয়া হাতীয়ে যদি কেমিকেল থকা সমাধানটো প্ৰকৃতিতে আছে, হাতীয়ে যদি কেমিকেল খায়, কেমিকেল থকা বেঙেনা বা যিকোনো শাক চব্জি খাই নহয়, তেতিয়া সিহঁতৰ হাও পৰিলে আকৌ ইয়ালৈ আহিব, ভেদাইলতা খাই দিয়ে ভাল হৈ যায়। ইয়াতেতো ভেটেনেৰি অফিচ নাই নহয়, এইটো আয়ুৰ্বেদী ঔষধ থকাৰ কাৰণে জীৱ জন্তু চৰাই চিৰিকটিও ইয়াত বেছি থাকে, অন্য নহয়। আৰু আপোনাৰ এখন ইক' ফৰেষ্ট নেকি? চব থাকিব, আৰু বায়'ডাইভাৰ্চিটি মানুহ গছ ৰুইছে, বায়'ডাইভাৰ্চিটিটো নাই, মানে ইটোৱে ইটো সম্বন্ধ, এইটো প্ৰতিটো পোক পৰুৱাৰ পৰা ইয়াত জীয়াই থাকিব লাগিব। পৃথিৱীত যিমান আছে যিটো জলবায়ুত যিবোৰ বস্তু থাকে সেই বস্তুবোৰ ইয়াতে আছে। এ পি জে আব্দুল কালাম ছাৰে আমাক এৱাৰ্ড দিছে বুলি, মোক এৱাৰ্ড দিছে বুলি কোৱা নাই, তেওঁ ভাৰতক বহুত ওপৰত থৈ গ'ল, যাৰ বাবে পৃথিৱীৰ মানুহে ভাৰতলৈ ভয় কৰে, আৰু পৃথিৱীৰ আদৰ্শ, পৃথিৱীৰ মানুহে ভাৰতৰ আদৰ্শ হ'ল। আৰু এদিন
নতুন প্রজন্মই ভারতে সমগ্র বিশ্বক নেতৃত্ব দিব সেইটোলৈ গুছি আহিছে মানে খুব ভাল লাগিছে। এইবাৰটো ইংলেণ্ডৰ নেকি প্ৰাইম মিনিষ্টাৰো হেৰি ৰাষ্ট্ৰপতি উপৰাষ্ট্ৰপতি হৈছে। আমেরিকাত যিমানবোৰ বিজ্ঞানী আছে, যিমানবিলাক ইঞ্জিনিয়াৰ আছে, যিমানবোৰ ডক্টৰ আছে, সব ইণ্ডিয়ান। আৰু যোৱা পৰহি আপুনি জুবিনদাৰ বাৰ্থডেত গৈছিল, হয় জুবিন গাৰ সম্বন্ধে আপোনাৰ ধাৰণাটো কি? ধাৰণা মানে তাক সৰুৰে পৰা চিনি পাওঁ, আৰু বিশেষকৈ মই না গছপুলি এটা উপহাৰ দিছোঁ। আমাৰ মিচিঙৰ মফলা এটা আৰু মিবগালুক এটা দিছোঁ, আৰু তাক সৰুৰে পৰা চিনি পাওঁ, সৰুৰে পৰা মৰম স্নেহ। সি নতুন প্ৰজন্মক কেনেকৈ আঁকোৱালি লয়, বাকীবোৰক সেইটো কৰি পেলাই আমাৰ জাতীয় জীৱনটোত, অসমীয়া জাতিটো উৎসাহ উদ্দীপনা বা ভাৰতীয় যি হিন্দী গানো গায়, ইংলিছ গানো গায়, তেনেকুৱা এজন গায়ক গায়িকা চাগৈ সেই আদৰ্শৰে নতুন প্ৰজন্ম লগ বুলি মই আশাৰে বাট চাইছোঁ। বহুত ভাল পদক্ষেপ, আৰু তেনেকুৱা এজন জুবিন আকৌ জন্ম হওক বুলি মই আশাৰে বাট চালোঁ যোন নৱপ্ৰজন্ম। কাৰণ তেওঁৰ কথা আমাৰ ল'ৰা ছোৱালীখিনি শুনে, বিশেষকৈ আমাৰ বয়স, সেইকাৰণে ভাল লাগে। আৰু আমিবোৰ না তাক আগতে নলবাৰীত কৈছিলোঁ, জুবিনে কৈছোঁ, এই তই এতিয়া ষ্টেজত উঠাৰ লগে লগে 5-6 লাখ টকা ডিমাণ্ড কৰ, তেতিয়া পৃথিৱীখন যদি নাথাকে তেতিয়া কাৰ লগত দিম? সেইকাৰণে তই গান গাই গান গাই নিজেও গছপুলি ৰুব লাগিব, আনকো ৰুব লাগিব। এতিয়া কৰিছে নহয় জানো, জীৱ জন্তুলৈকে পোহপাল দিছে, আমি বুজি পাওঁ মানে তাক সৰুৰে পৰা পোৱা যে, সেইকাৰণে খুব ভাল লাগে। আৰু মোৰ সদায় মৰমৰ, কাৰণ মোতকৈ 14 বছৰ সৰু, আৰু সেইকাৰণে সি ভাল কাম কৰি যাওক, দীৰ্ঘ সদায় মানে আৰু বহুত আয়ুস ৰেখাৰে সি সেইবোৰ কাম কৰি যাওক। গান গাই গান গাই যেনেকৈ টানখিনি বৰষুণ দিয়াব পাৰিছিল, সিও গান গাই গান গাই নৱপ্ৰজন্মক আঁকোৱালি কৰি ধুনীয়া অসমখন ধুনীয়া গীত মাতেৰে আৰু চিঞৰ সেউজীয়া কৰি সকলোৱে কৰি তেতিয়া সুন্দৰ অসমখন, সুন্দৰ পৃথিৱীত যে এখন আঁকোৱালি ৰাজ্য, সেইটো স্বীকৃতি হ'ব। আৰু এতিয়া আমি অৰণ্যখনৰ ভিতৰলৈ অলপ সোমাই যাম, যিমান দূৰ সম্ভৱ সেইখিনি চাম, কাৰণ ইয়াত বোলে গড় সোমাই আছে 5-6টামান। গতিকে গড়ৰ আগত পৰিলে আমাৰ চিকিউৰিটি নাই, গতিকে অলপমান বাহিৰে বাহিৰে চাওঁ। ধেমালি নহয় এজন মানুহে এখন অৰণ্য বনোৱা, এতিয়া 42 বছৰ এই অৰণ্যখনৰ বয়স, আৰু তেওঁ বনাওঁতে লাগিলে 30 বছৰ, কমপ্লিট হোৱাৰ পিছত 12 বছৰ। আৰু আৰু মোৰ পিছফালে এইফালে বেছি ঘন হাবিখন, তাতেই চাগে গড় চড় সোমাই আছে, গতিকে তাৰ ভিতৰলৈ আমি যাব নোৱাৰোঁ। আমি এনেকে মুকলিৰে অলপ গৈ আছোঁ চাইডে চাইডে, আৰু এইফালেও ঘনেই, কিন্তু ধেমালি হাবি নহয়, এজন মানুহে সৃষ্টি কৰাটো অসম্ভৱেই, কিন্তু কিহৰ কাৰণে কেনেকৈ অসম্ভৱটো সম্ভৱ হৈছে নাজানো, আমাৰ কাৰণেতো অসম্ভৱ, কিন্তু তথাপিও আমি অৰণ্য সৃষ্টি কৰিব নোৱাৰিলেও য'তেই খালী জেগা পাইছোঁ এজোপা হ'লেও গছ, মাহত এটা হ'লেও ৰোগ, কিন্তু ছাৰে কোৱা মতেতো মাহত এটা ৰোৱাটো বহুত লেটহে হৈ আছে, ৰেগুলাৰ ৰুব লাগিব এটা। আৰু এতিয়া আমি আকৌ অলপ অৰণ্যৰ মাজলৈ সোমাইছোঁ, চেগুন গছ এইবিলাক, এইবিলাক কেতিয়া ৰোৱা, নে আগতে ৰোৱা নে পিছত ৰোৱা? 2012 চনত ৰোৱা, এইবিলাক গছ সব 2012 চনত ৰুইছে এইফালে গোটেই। এইখিনিৰ পৰা শেষ হৈ গ'ল অৰণ্যখন, আৰু এতিয়া আমি আকৌ পুনৰ ঘাটলৈ আহি আছোঁ, ঘাটত নাৱত উঠি আকৌ পাৰ হৈ গুচি যাম। এইটোৱে আছিলে আজিৰ ভিডিঅ'টো, পদ্মশ্ৰী যাদৱ পায়েং ছাৰৰ লগত আৰু তেখেতৰ পুত্ৰ আমাৰ সঞ্জীৱ পায়েঙে বৰ ধুনীয়াকৈ দেখুৱালে গোটেইখিনি, আৰু ফৰেষ্টখন অলপ চালোঁ, কাৰণ বেছি ভিতৰলৈ যোৱাটো সম্ভৱ নহয়, কাজিৰঙাটো আমি ছিকিউৰিটি জিপচি বা হাতী লৈ এনেকৈহে যাওঁ, খোজকাঢ়ি এনেকৈ অৰণ্যখনৰ মাজত সোমোৱাই দিয়াটো ৰিস্কি হৈ যায়, আৰু যিহেতু গড় থকা বুলিও গম পাইছোঁ। আৰু আজি বহুত সোনকালে উঠিলোঁ, সেইটো এতিয়া বিৰাট ফ্ৰেছ লাগিছে মানে, এতিয়া অলপ গৰম উঠিছে এইটো ৰ'দত, কিন্তু ৰাতিপুৱা যিটো ৰ'দ লাগিছিলে গাত নাৱত পাৰ হৈ থাকোঁতে সেইটো বেছি ভাল লাগিছিলে। আৰু এতিয়া পুনৰ যাওঁ আমি
চাই থকার কারণে অশেষ ধন্যবাদ। আর স্যারে যদি কলে যে মোর এটা কাম হয়েছে গোটে লড়াছিখিন শিক্ষিত করা, গতি আজি মোক জানালে বহুত কথা শিকালে, তো সেইখানে আপনাদের ভিডিওর জড়িয়ে দেখিলে, গতি আপনাদেরও শিকক আর আনকো শিকাওক, এজোপা হলেও গছপুলি রোয়া করক মান্থলি হলেও, কিন্তু মান্থলি রোয়াটা বহুত লেটে হয়ে যায় কইছে। তো এইখিন মোলাই ফরেস্ট, মোলাই ফরেস্ট বলে কয় নয় এখন, এইখিন মোলাই ফরেস্ট শেষ। আর এটা আমি আক ব্রহ্মপুত্র পার হয়ে গুছি যাম। আর এখন আহি গেল আমার নাও, কইটা পার হোক গই থাকো। মূলা আর লাকি বেম্বো দিছে মুনমুনি পায়েং, পদ্মশ্রী যাদব পায়েং স্যার দেবর ছোৱালী, এলত কথা হয়ে থাকো সব এ মিলাই দিয়ে, সো থ্যাংক ইউ। এটা গাইড লই লম ঘুরিয়ে থাকো রাস্তার মানুষ। সো এই আসলে আজির ভিডিওটি রাতেপা একদম সাড়ে পাঁচটারপর স্টার্ট করলো, আহিলো পদ্মশ্রী যাদব পায়েং স্যারের ঘর, এয়া এইখান রেসিডেন্স পদ্মশ্রী যাদব পায়েং। সো এলোকের ঘর আহিলো, আহি ইয়ারপরা ফরেস্টখনলে গেলো, ফরেস্টখন ফুরিলো। এয়া সঞ্জীব আছে যাদব পায়েং স্যারের লড়া, আর এফালে মূল আছে অভিজিৎ, অভিজিৎ আছে। আর ঘুরি আহি ইয়াত এলোকের এই ট্রেডিশনাল ড্রিঙ্ক এই আপং ন আপং কয়, এই পাহরিব নিম মানে সচাকি কি জানি রাগি আপংর লাগিছে যে বেয়া কয় এই আর আপং খালো অল্প। আপনাদের আগের ক্লিপ এটা সাকে এই যে মোক সঞ্জীবে পিন্ধাই দিলে সাকে দেখিছেও দিলে, আর মুনমুনিয়ে এলোকর চাপরিত তাতে সারর ফরেস্টখন ভিতর করা খেতিরপরা মূলা আর এই লাকি বেম্বো এই দিলে। এটা মানে আজি যেহেতু যোরহাটের ঘরে যাম, ঘর মূলা চোলা খাম আর এই রুম, গতি বাই বাই এইটাই আসলে আজি ভিডিওটা, থ্যাংক ইউ পদ্মশ্রী যাদব পায়েং স্যারের ঘর বাইরেরপরা।